যদি আপোনাৰ লগত মোবাইলৰ অৰিজিনেল চাৰ্জাৰ আছে তেতিয়া আপুনি মোবাইলৰ চাৰ্জাৰত মন দি চাব তাত বহু ধৰণৰ সিম্বল দেখা পাব যেনে ভি সিম্বল হোম সিম্বল লগতে ইয়াত বহু ধৰণৰ সিম্বল থাকে কিন্তু আপুনি কেতিয়াবা ভাবিছেনে এই সিম্বলবোৰ মোবাইলৰ চাৰ্জাৰত কিয় দিয়া হয় আৰু এইবোৰ কিহৰ ক্ষেত্ৰত ব্যৱহাৰ হয় সদায় মনত ৰাখিব কিবা এটা বস্তু যিবোৰ চিম্বল বনোৱা হয় বা কিবা এটা লিখা হয় তাৰ কিবা নহয় কিবা এটা অৰ্থ নিশ্চয় থাকিব ঠিক তেনেদৰে চাৰ্জাৰৰ এই চিম্বলবোৰৰো নিশ্চয় কিবা নহয় কিবা এটা অৰ্থ থাকিব এই চিম্বলবোৰ আমাৰ কাৰণেই প্ৰস্তুত কৰা হৈছে আৰু এইবোৰক জনাটো বহুতেই প্ৰয়োজনীয় যদি আপুনি এই চিম্বলবোৰক ইগনোৰ কৰে তেতিয়া আপোনাৰ বহুত ডাঙৰ লোকচান হৈ যাব পাৰে যদি এইবোৰৰ বিষয়ে বিতংভাৱে আপুনি জানিব বিচাৰে তেনেহ'লে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষৰলৈকে চাব নমস্কাৰ বন্ধুসকল যোৰহাটৰ পৰা মই ৰোহিত স্বাগতম মোৰ এই নতুন ভিডিঅ'টিলৈ নাম্বাৰ ওৱান স্কোৱায়াৰ চিম্বল যদি আপুনি নিজৰ মোবাইলৰ চাৰ্জাৰত মন দি চায় তেতিয়া আপুনি স্কোৱায়াৰ চিম্বল দেখা পাব ইয়াৰ অৰ্থটো হৈছে ডাবল ইনচুলেটেড অৰ্থাৎ আপোনাৰ মোবাইলৰ চাৰ্জাৰৰ ভিতৰত তাৰ এনেধৰণে ফিট কৰা হৈছে যাতে আপোনাৰ কোনো ধৰণৰ কাৰেণ্ট নালাগে যদি আপোনাৰ চাৰ্জাৰৰ তাঁৰ ঢিলা হৈ বাহিৰলৈ ওলাই আহিছে তেতিয়া আপুনি চিন্তা কৰিব নালাগে কাৰণ এইটো ডাবল ইনচুলেটেড চাৰ্জাৰ হয় যাৰ বাবে আপোনাক কোনো ধৰণৰ শ্বৰ্ট বা কাৰেণ্ট নালাগে এইটো এক প্ৰকাৰৰ ছেফটি চিম্বল হয় যিয়ে এইটো প্ৰদৰ্শিত কৰে যে আপোনাৰ মোবাইলটো সম্পূৰ্ণ ছেফ হয় কিন্তু যদি আপুনি কোনো ধৰণৰ লোকেল চাৰ্জাৰ ব্যৱহাৰ কৰে তেন্তে আপুনি এই চাৰ্জাৰত লোকেল চাৰ্জাৰত এই চিম্বলটোক দেখা নাপাব ইয়াৰ পাছৰ চিম্বলটো হৈছে ভি চিম্বল বন্ধুসকল এইটো ভি নহয় আচলতে এইটো ৰোমান সংখ্যাত লিখা পাঁচ হয় ইয়াৰ অৰ্থটো হৈছে যে চাৰ্জাৰৰ পাৱাৰ ছাপ্লাই লেভেলটো যদি ভি লিখা হৈছে তেতিয়াহ'লে ইয়াৰ পাৱাৰ ছাপ্লাই লেভেলটো হৈছে পাঁচ এই লেভেলটো কিছুমান চাৰ্জাৰত চাৰি বা ৰোমান সংখ্যাত ফ'ৰ বুলি লিখা হয় ইয়াৰ পাছৰ চিম্বলটো হৈছে হোম চিম্বল হোম চিম্বলৰ অৰ্থটো হৈছে যে আপুনি এই চাৰ্জাৰক নিজৰ ঘৰতহে ব্যৱহাৰ কৰিব পাৰে ঘৰত যিটো নেকি 220 ভল্টৰ কাৰেণ্ট আহে আপুনি ইয়াতহে ইয়াক ব্যৱহাৰ কৰিব পাৰে ঘৰৰ বাহিৰত বা ডাইৰেক্ট ছানলাইটত ইয়াক ব্যৱহাৰ কৰিব নোৱাৰে ইয়াক 220 ভল্টতকৈ অধিক মাত্ৰাৰ কাৰেণ্টত ইয়াক ব্যৱহাৰ কৰিব নোৱাৰে যদি আপুনি এই হোম চিম্বলক ইগনোৰ কৰে তেতিয়াহ'লে আপোনাৰ ফোনটো ব্লাষ্ট হৈ যাব পাৰে বা চাৰ্জাৰো ব্লাষ্ট হৈ যাব পাৰে ইয়াৰ পাছৰ চিম্বলটো হৈছে ডাষ্টবিন চিম্বল ডাষ্টবিন চিম্বলটো আছে তাৰ ওপৰত এটা ক্ৰছ চিন দিয়া হৈছে এইটো অকল চাৰ্জাৰতে নহয় এইটো বহু ধৰণৰ ইলেক্ট্ৰনিক বস্তুবোৰতো ইয়াৰ এই চিম্বল ব্যৱহাৰ হয় এই চিম্বলৰ অৰ্থটো হৈছে যে যদি আপোনাৰ এই বস্তুটো বেয়া হৈছে তেতিয়াহ'লে আপুনি এই বস্তুটোক কোনো ধৰণৰ ডাষ্টবিনত পেলাব নোৱাৰে ইয়াক আপুনি যিটো কোম্পানীৰ পৰা লৈ আহিছে সেই কোম্পানীখনতে আপুনি গৈ ঘূৰাই দিব লাগে কিন্তু ইমান সময় কাৰ থাকেনো যে আমি বেয়া হ'ল আৰু আমি পেলাই দিওঁ কিন্তু এইটো ডাষ্টবিন চিম্বলৰ ওপৰত ক্ৰছ দিয়াৰ অৰ্থটোৱে এইটো হৈছে যে আপুনি এই বস্তু নিজৰ কোম্পানীখনক ঘূৰাই দিব যি কোম্পানীখনৰ পৰা আপুনি আনিছিলে তাক ঘূৰাই দিব যাতে সিহঁতি ৰিচাইকেলৰ জৰিয়তে আকৌ তাক পুনৰ নিৰ্মাণ কৰিব পাৰে ইয়াৰ পাছৰ চিম্বলটো হৈছে ৰেজিষ্টেন্স চিম্বল এই চিম্বলৰ অৰ্থটো হৈছে যে এই সকলো প্ৰকাৰৰ টেষ্ট পাৰ কৰি পেলাই আহিছে যাতে আপোনাৰ কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহওক সহজ ভাষাত ইয়াৰ এক প্ৰকাৰৰ চাৰ্টিফিকেশ্যন বুলি ক'ব পৰা যায় যাৰ পৰা আমি গম পাব পাৰোঁ যে এই চাৰ্জাৰ বা যিকোনো বস্তু যি বস্তুত এই চিম্বলটো আছে সেই বস্তুটো সম্পূৰ্ণ ছেফ হয় ইয়াৰ পৰা কোনো ধৰণৰ ভয় খাবলগীয়া কথা নাই লগতে এই চিম্বলটোৱে এইটোও বুজায় যে এই চাৰ্জাৰটো বা এই যিটো বস্তুত এই চিম্বল আছে সেই বস্তুটো সম্পূৰ্ণ ছেফ হয় এইটো ছেফটিৰ প্ৰতি লক্ষ্য ৰাখি এই বস্তুটো প্ৰস্তুত কৰা হৈছে যদি আপোনাক এই ভিডিঅ'টো ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুসকলৰ লগত আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি এই চেনেলত পাব্লিছ হোৱা নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি প্ৰথমতে পাব বিচাৰে তেনেহ'লে বেল আইকনত অল ছিলেক্ট কৰি দিব থেংকছ ফৰ ৱাচিং